লক্ষীমপুৰত উপহাৰ কুপনৰ খেল অনুষ্ঠিত নকৰাক লৈ উত্তপ্ত পৰিস্থিতি। উত্তেজিত জনতাই ভাঙি চুৰমাৰ কৰে খেলৰ মঞ্চ আচবাব। অগ্নিসংযোগ কৰি জ্বলাই দিয়ে খেলৰ সামগ্ৰী। প্ৰথমে চাওঁ এই দৃশ্য, চৌপাশে শ শ জনতাৰ মাৰপিট। বাঁহৰ লাঠিৰে ইজনে সিজনক প্ৰহাৰৰ লগতে ভাঙি চুৰমাৰ কৰিছে সভাগৃহ শ শ চকী। ক্ৰমাৎ উত্তেজিত হৈ উঠিছে অজস্ৰ জনতা। এক যুদ্ধ সদৃশ পৰিৱেশ। কেৱল মঞ্চৰ আচবাব ভাঙি পেলোৱাতে শান্ত নাথাকি এফালৰ পৰা অগ্নিসংযোগ কৰে সকলো সামগ্ৰী। লক্ষীমপুৰৰ জয়পুৰ বজাৰত নিশা অনুষ্ঠিত হোৱাৰ কথা আছিল উপহাৰ কুপনৰ খেল। নিশা 10 বজালৈ খেল অনুষ্ঠিত নোহোৱাক লৈ উত্তেজিত জনতা। মিলন সংঘৰ উদ্যোগত অনুষ্ঠিত হোৱাৰ কথা আছিল উপহাৰ কুপনৰ খেল। ইফালে ৰাতি এই ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিলে তদন্ত। দোষীয়ে যাতে কঠোৰ শাস্তি পায় তাৰে দাবী জনাইছে এই সকল লোকে। আমাৰ 5 লাখ টকাৰ ক্ষতি হৈছে বা এই সৰু মালবিলাক চব আমাৰ একদম জ্বলাই দিছে, একদম একো নাই। আমাৰ যিবিলাক চাউণ্ড ছিষ্টেমৰ বস্তু খুব দামী বস্তু, এইবিলাক বস্তু যে সিহঁতে এটা এটাকৈ লৈ গৈছে, কিছুমান হয়তো আমাৰ ভিডিঅ' ফুটেজ আছে। গতিকে আমি অনুৰোধ জনাইছোঁ যে আজিৰ দিনৰ ভিতৰত আমাক ৰাইজক অনুৰোধ জনাইছোঁ আমাৰ এই চাউণ্ড ছিষ্টেমৰ বস্তুখিনি আমাক ঘূৰাই দিব লাগে। লক্ষীমপুৰৰ পৰা দিলীপ কুমাৰ নাথৰ ৰিপৰ্ট, প্ৰথম খবৰ।